কল বন্ধুসকল, যিসকল ছাত্ৰ-ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত 2021 বৰ্ষত পি জি বা ইউ জিৰ যিকোনো ছেমিষ্টাৰৰ অনলাইনৰ জৰিয়তে এক্সাম দিব, তেওঁলোকৰ বাবে আজিৰ এই ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। কাৰণ এইটো ভিডিঅ'ত আজি আপোনাৰ আলোচনা কৰিম যে আপোনালোকে কেনেকৈ পি ডি এফটো বনাব, আপোনাৰ যি এনচাৰ শ্বীটসমূহ কৰিব, এনচাৰ শ্বীটসমূহ কেনেকৈ পি ডি এফ বনাব উইদাউট এনি এপ। অৰ্থাৎ আপোনালোকে প্লে ষ্ট'ৰৰ এপ চাৰাই বা কোনো এটা এপ এটা আপোনালোকে বিহীন হেন আপোনালোকে পি ডি এফ কেনেকৈ বনাব এইটো ভিডিঅ'ত আপোনালোকে সকলো বস্তু আপোনালোকক জনাম। মাত্ৰ 2 মিনিটৰ ভিতৰতে বনাব পাৰিব। তো ভিডিঅ'টো আপুনি শেষলৈ চাই থাকিব। তো পি ডি এফ বনাৰ বাবে আপোনালোকে জাষ্ট আপোনালোকে ব্ৰাউজাৰ চাৰ্চ কৰিব স্মল পি ডি এফ ডট কম, এইটো লিখি আপোনালোকে চাৰ্চ কৰি দিব, অথবা ডাইৰেক্ট লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন দি দিম, আপোনালোকে তাৰ পৰা ক্লিক কৰিব। ক্লিক কৰিলে আপোনাৰ সন্মুখত ডাইৰেক্ট পেজ এনেকুৱা পেজ আপুনি আহি যাব। এনেকুৱা পেজ অহাৰ পিছত আপোনালোকে ইয়াতে চাওক চুজ ফাইল বুলি এটা অপশ্যন আছে। এই চুজ ফাইলত আপোনালোকে ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে ইয়াতে চাওক আপোনাৰ যি মোবাইলৰ গেলাৰী আছে বা আপোনাৰ ফটো পিকচাৰ যিমান আছে ইয়াতে আহি যাব। আপুনি যি এনচাৰ শ্বীটসমূহ আছে সেইবোৰ আপুনি ফটো মাৰিব লাগিব। চ' আপোনালোকে ফটো মাৰি ক্ৰপ কৰিব যাতে আপোনাৰ যি ফটো মাৰিব এক্সট্ৰা যাতে আপোনাৰ কোনো চিন তাতে নাহে, জাষ্ট পেজখিনিহে যাতে আহে। চ' এনেকৈ আপোনালোকে ফটো মাৰিব। ফটো মৰাৰ পিছত ইয়াতে যি ইয়াতে আপোনাৰ পেপাৰবিলাক আহিব। চ' পেপাৰবিলাক এনেকৈ আপুনি ছিলেক্ট কৰিব। চ' আপুনি একৰ ফালৰ পৰা আপুনি ছিলেক্ট কৰি যাব, যিটো আগতে সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি দিব। চ' চিম্পলভাৱে মই ইয়াতে চাওক, মই ইয়াতে ছিলেক্ট কৰি দিম, মই ইয়াতে 5টা ছিলেক্ট কৰিছোঁ। ওপৰত চাওক ডান বটন আছে, ডান বটনত মই ক্লিক কৰি দিম। ডান বটনত যেতিয়া ক্লিক কৰিম আপোনাৰ মই এনেকুৱা আহি যাব, যদি আপোনাৰ পেজ কম বেছি হৈ যায় তেনেহ'লে আপুনি এইটো হেৰ ফেৰ কৰিব পাৰিব। ইয়াতে চাওক প্লাছ বটন আছে, প্লাছ বটনত দি আপোনালোকে আকৌ আৰু এটা নতুনকৈ পেজ ল'ব পাৰিব। কোনো ধৰণৰ অসুবিধা আপোনাৰ সন্মুখীন ইয়াতে নহয়, আৰু এইটো কোনো ধৰণৰ এপ নহয়, আপোনাৰ ডাইৰেক্ট ৱেবছাইটৰ পৰা আপোনালোকে এনেকৈ কৰিব পাৰিব 2 মিনিটৰ ভিতৰত। আপোনালোকৰ চাওক কনভাৰ্ট বটন আছে, কনভাৰ্ট বটনত ক্লিক কৰিব। কনভাৰ্ট বটনত যেতিয়া ক্লিক কৰে চাওক জেনেৰেটিং পি ডি এফ হৈ আছে। চ' ইয়াতে পি ডি এফটো হৈ যাব। এনেকুৱাৰ পিছত আপোনালোকে তলত চাওক ইয়াতে ডাউনলোড যি বটন আছে, চ' ডাউনলোড বটনত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াতে চাওক ডাউনলোড ইয়াতে আপোনালোকে ক্লিক কৰি দিব, চাওক ডাউনলোড হৈ যাব। চিম্পলভাৱে মই আপোনালোকে গোটেইখিনি দেখুৱাই আছোঁ। ওপৰত চাওক ইয়াতে চাওক ডাউনলোড ইয়াতে চাওক ডাউনলোড হৈ গ'ল। ইয়াতে মই অ'পেন কৰিম, চিম্পলি ইয়াতে মই অ'পেন কৰিছোঁ চাওক। ইয়াতে কিন্তু ইয়াতে গোটেইখিনি আহি গৈছে, মই যেনেকুৱা পেজ দিছোঁ চ' তেনেকুৱা কিন্তু পেজ ইয়াতে আহি গৈছে। পেজটো যদি আপোনাৰ ওলট পালট হৈ যায় তেনেহ'লে আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব, কোনটো আগত পেজ কোনটো পিছত পেজ এটা এটাকৈ আপুনি এড কৰি দিব পাৰিব। কোনো ধৰণৰ অসুবিধা আপুনি সন্মুখীন নহ'ব। চ' এনেকৈ পি ডি এফটো আপুনি বনাব পাৰিব। ইয়াৰ পিছতে আপোনালোকে কি কৰিব লাগিব, যাতে আপুনি পেজটো আপোনাৰ সোনকালে আপুনি বিচাৰি পায় আপোনাৰ মোবাইলৰ পৰা, সেইকাৰণে আপোনালোকে কি কৰিব, আপোনালোকে এই বেক কৰি আপোনালোকে ইয়াতে ওপৰত চাওক ইয়াতে 3 ডট আছে, ইয়াতে ক্লিক কৰি আপোনালোকে ইয়াতে ডাউনলোড বটন এটা পাই যাব। ডাউনলোড বটনত ক্লিক কৰিব আৰু ইয়াতে চাওক ইয়াতে কিন্তু আহি ফাইলটো আহি গৈছে। ইয়াতে আপোনালোকে ৰিনেম কৰি দিব, ইয়াতে ৰিনেম ইয়াতে ক্লিক কৰিব, ইয়াতে ক্লিক কৰি ইয়াতে ৰিনেম আছে, ৰিনেমত ক্লিক কৰিব আৰু ইয়াতে আপোনাৰ যিটো প্ৰয়োজন হয় আপুনি সেইটো ইয়াৰ পৰা দি দিব পাৰে। অৰ্থাৎ আপুনি ফাইলৰ নামটো আপুনি চেঞ্জ কৰি আপোনাৰ নতুন এটা দিব পাৰে। চ' ইয়াতে মই এটা দি দিম, ইয়াতে চিম্পলভাৱে মই এটা নামটো দি দিছোঁ আৰু ইয়াৰ পিছত মই ইয়াতে ইয়াতে কেইটামান জেট ইয়াতে লিখি দিছোঁ। ইয়াৰ পিছত মই ডাউন বটনত মই ক্লিক কৰিম, অ'কে বটনত ক্লিক কৰিম, ইয়াৰ চব কনফাৰ্ম ইয়াতে মই ক্লিক কৰিম, ইয়াতে আহি গৈছে। এতিয়া আপোনালোকে যি আপোনাৰ মোবাইল আছে মোবাইলত গ'লে আপুনি এইটো সোনকালে বিচাৰি উলিয়াব পাৰিব। অৰ্থাৎ যেতিয়া আপুনি আপলোড কৰিব এইটো প্ৰথমতে আহি যাব। আপোনালোকে চিম্পলি এই ফাইলটো আপোনালোকে এনেকৈ আপলোড কৰি দিব। চাওক এইটো এম পি বেছি হোৱা নাই, 1.49 MB হৈছে। আপোনালোকে যাতে 5 MB বেছি নহয়, 5 MB কম হ'ব লাগিব। যদি আপোনাৰ 5 MB বেছি হয় আপোনালোকে কমেণ্ট কৰিব, মই আপোনাৰ নেক্সট ভিডিঅ'ত আলোচনা কৰিম যে পি ডি এফৰ চাইজ আপোনালোকে কেনেকৈ কম কৰিব আৰু বা আপোনাৰ যদি বেছি হয় আপোনাৰ যদি কম হয় তেনেহ'লে আপুনি কেনেকৈ বেছি কৰিব। চ' গোটেইখিনি আপোনালোকক জনাম যদি আপোনালোকে কমেণ্ট কৰে, নিশ্চয় তেনেকুৱা ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। আপোনালোকে নিশ্চয় বুজি পাইছে আপুনি অতি সোনকালে আপোনাৰ 2 মিনিটো নালাগে ইয়াৰ ভিতৰতে আপোনালোকে পি ডি এফটো বনাব পাৰিব, কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন আপুনি নহ'ব। তো ভিডিঅ' যদি ভাল পাইছে লাইক কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব। পৰৱৰ্তী যেতিয়া মই ভিডিঅ' আপলোড কৰিম তাৰ ন'টিফিকেশ্যন সকলোতকৈ আগত আপুনি পাই যাব।